মাজবাতৰ কালিবাৰীত উদ্ধাৰ এটা মৃতদেহ ৰেল লাইনত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো মৃত ব্যক্তিজন ওৰাঙৰ বালিগাঁৱৰ বিকাশ বিশ্বাস বুলি জানিব পৰা গৈছে ঘটনাস্থলীত ৰেল আৰক্ষী আৰু মাজবাত আৰক্ষীৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত ইফালে মাজবাতৰ কালিবাৰীৰ শিৱ মন্দিৰৰ বাৰান্দাত তেজৰ চেকুৰা লাগি থকাক লৈ সৃষ্টি হৈছে ৰহস্য ৰেল লাইনত উদ্ধাৰ হোৱা মৃতদেহটো কোনো লোকে হত্যা কৰি ৰেল দুৰ্ঘটনাৰ ৰূপ দিয়াৰ সন্দেহ স্থানীয় ৰাইজৰ মাজবাতৰ পৰা যতীন নাথৰ প্ৰতিবেদন এনিফাৰ 24 ৰঙাপাৰা বাসীৰ বাবে সুখবৰ আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তাৰ কোনো প্ৰয়োজন নাই আপুনিও আহিব পাৰে ডিবিপি এছ'চিয়েটলৈ বাজাজ টু হিলাৰ ডিলাৰ আমাৰ ঠিকনা ৱাৰ্ড নং 8 ঠাকুৰবাৰী ৰোড ডাকঘৰ ৰঙাপাৰা জিলা শোণিতপুৰ অসম আমাৰ যোগাযোগ নম্বৰ হৈছে 9435707133 আন এটি নম্বৰ হৈছে 9707967285